নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী তেজপুৰৰ দোলাবাৰী জঘন্য ধৰ্ষণ কাণ্ড 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হল 13 বছৰীয়া কিশোৰী তেজপুৰ সদৰ থানাত এজাহাৰ দাখিল কিশোৰী গৰাকীৰ পিতৃ এজাহাৰৰ ভিত্তিত তেজপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে এই বৃদ্ধ লম্পটক তেজপুৰৰ দোলাবাৰীত সংঘটিত হৈছে এই জঘন্য কাণ্ড 60 বছৰীয়া বৃদ্ধৰ কামনাৰ বলি হল 13 বছৰীয়া কিশোৰী তেজপুৰ সদৰ থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী কিশোৰীৰ পিতৃয়ে আৰু সেই এজাহাৰৰ ভিত্তিত ইতিমধ্যে তেজপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে বৃদ্ধ লম্পটক এই বৃদ্ধ লম্পটৰ কঠোৰ শাস্তিৰ দাবীৰে এই মুহূৰ্তত ৰাইজে প্ৰকাশ কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া যোৱাকালি তাৰমানে ছোৱালীজনী আব্দুল কালাম বুলি তেখেতৰ দোকানত গৈছিলে বজাৰ আনিবৰ কাৰণে যোৱাৰ পিছত ছোৱালীজনীক কিবা মোবাইলত কিবা বেয়া ফটো দেখাই ছোৱালীজনীক বেয়া কাম কৰিছে ভয় দেখুৱাৰ পিছত ছোৱালীজনীয়ে ধৰক না কাকো কোৱা নাই নোকোৱাত কি হ'ল আজি ধৰক না কথাটোতো নাথাকে কথাটো যিহেতু এজন দুজনকৈ খুনি খুনি তাৰ বাপেকেও খুনিলে খুনাৰ পিছত ধৰক বাপেকে খোদাৰ পিছত ছোৱালীজনীয়ে স্বীকাৰ কৰিলে যে অঁ এনেকৈ এনেকৈ কৰিছে মোক এদিন নহয় তিনিদিন কৰিছে কামটো আব্দুল কালাম নামৰ মানুহজনে যিহেতু আমি গাঁৱৰ মানুহ যদি আজি এইটো কাম যদি আৰু আমি যদি প্ৰশাসনক নজনাওঁ তেতিয়াও ধৰক না আজি আজি এইটো ছোৱালীক কৰিছে কালি আৰু এজনী ছোৱালীক কৰিব ব্যৱস্থাটো যে এনেকৈ কৰিব লাগে যে সি আৰু বেলেগ ছোৱালীৰ পিনে চকু দিব নোৱাৰে আৰু ইফালে ঢেকীয়াজুলিটো শিক্ষকৰ জঘন্য কাণ্ড কিশোৰীক যৌন নিৰ্যাতন শিক্ষক শ্ৰীমন্ত বৰুৱাৰ ঢেকীয়াজুলিৰ মাজৰৌমাৰী প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শ্ৰীমন্ত বৰুৱাৰ বিৰুদ্ধে কিশোৰী ধৰ্ষণৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে অভিযোগ অনুসৰি শিক্ষক শ্ৰীমন্ত বৰুৱাই 6 বছৰ বয়সতে তুলি লৈছিল শিশুটিক বৰ্তমান 10ম শ্ৰেণীত অধ্যয়নৰত কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই অন্তঃসত্ত্বা কৰিছে ভুক্তভোগী কিশোৰীগৰাকীয়ে ৰাক্ষসমাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছে এজাহাৰৰ পিছত পলাতক হৈ আছে লম্পট শিক্ষক শ্ৰীমন্ত বৰুৱা অভিযোগ অনুসৰি শিক্ষকজনে কিশোৰীগৰাকীক দীৰ্ঘদিনৰ পৰা যৌন আতিশয্য চলাই গৈছিল শেহতীয়াকৈ কিশোৰীগৰাকী অন্তঃসত্ত্বা হোৱাৰ পিছতে সমগ্ৰ ঘটনা পোহৰলৈ আহে শিক্ষকৰ এনে জঘন্য কাণ্ডক লৈ এতিয়া সমগ্ৰ অঞ্চলটোত সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়া অসহায় নাবালিকা এগৰাকী শিক্ষক শিক্ষক শ্ৰী শ্ৰীমন্ত বৰুৱাই দীৰ্ঘদিন ধৰি শাৰীৰিক নিৰ্যাতন চলাই আহিছে ধৰ্ষণ কৰি আহিছে গতিকে এই ক্ষেত্ৰত আমি যোৱাকালিও মন্তব্য প্ৰকাশ কৰিছোঁ আৰু ভুক্তভোগী পৰিয়ালে আমাৰ স্থানীয় আৰক্ষী চকী আমাৰ ৰাক্ষসমাৰী আৰক্ষী চকীত তেওঁলোকে এজাহাৰ দাখিল কৰিছে আৰু এজাহাৰ ক্ষেত্ৰত আজি 24 ঘণ্টা হৈ গ'ল তেওঁ পলাতক অৱস্থাত আছে গতিকে তেওঁক অতি সোনকালে কৰায়ত্ত কৰিব লাগে আৰু তেওঁৰ বিহিত ব্যৱস্থা প্ৰদান কৰিব লাগে গুৱাহাটীত বোমা বিস্ফোৰণৰ অভিযোগত মানৱ কলিতাক গ্ৰেপ্তাৰ আলফা স্বাধীনৰ হৈ বোমা সংস্থাপন কৰিছিল মানৱে গুৱাহাটীলৈ অনা হ'ল তিতাবৰত গ্ৰেপ্তাৰ হোৱা মানৱ কলিতাক গুৱাহাটীৰ হাতগাঁও থানাত ৰখা হৈছে ধৃত মানৱক 15 আগষ্টত ৰাজ্যৰ বিভিন্ন স্থানত বোমা সংস্থাপন কৰিছিল গুৱাহাটীৰ কেইবাটাও স্থানত IED সংস্থাপনৰ দায়িত্বত আছিল মানৱ SIT নিজৰ জিম্মাত ল'ব মানৱ কলিতাক তিতাবৰৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছিল মানৱ কলিতাক মানৱ কলিতাক পৃথকে পৃথকে জেৰা চলাব মহানগৰ আৰক্ষীয়ে মানৱ কলিতাৰ ঘৰ হোজাইৰ কাকিত 2 বছৰ পূৰ্বে পেঙেৰী থানাই গ্ৰেপ্তাৰ কৰিছিল মানৱক মৰিয়নীত ধন দাবীত জড়িত আছিল মানৱ কলিতা ইফালে চাহ বাগিচাত আলফা স্বাধীনৰ নামত 3000 টকাৰ দাবী কৰি ৰাইজৰ হাতত ধৰা পৰিছে মানৱ কলিতা ৰাইজে কৰায়ত্ত কৰি মানৱ কলিতাক গতাই দিছিল আৰক্ষীৰ হাতত তাৰ পিছত আৰক্ষীয়ে ৰহস্যজনকভাৱে গুৱাহাটীত বোমা সংস্থাপন কৰাৰ অভিযোগত মানৱ কলিতাক গ্ৰেপ্তাৰ কৰাৰ দাবী কৰিছে অভিযোগ অনুসৰি আলফা স্বাধীনৰ সদস্য মানৱ কলিতাৰ আৰক্ষীৰ সৈতেও আছে সুসম্পৰ্ক আৰক্ষীয়ে নিজৰ উৎস হিচাপে মানৱ কলিতাক ব্যৱহাৰ কৰাৰ অভিযোগ আছে জানিব পৰা মতে 3000 টকা ধন দাবী কৰি কেইবাদিন পূৰ্বে আটক হৈছিল মানৱ কলিতা কিন্তু ৰাজ্যত বিভিন্ন স্থানত আলফা স্বাধীনৰ বোমা সংস্থাপনৰ ঘটনা তদন্তত বৰ বিশেষ সফলতা লাভ নকৰাত মানৱ কলিতাক গ্ৰেপ্তাৰ কৰি দেখুওৱাৰ অভিযোগ উত্থাপন কৰিছে বিভিন্নজনে উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে 2-3000 টকা দাবী কৰাৰ অভিযোগত কেইবাবাৰো আটক হৈছিল মানৱ কলিতা আৰক্ষীয়ে সম্পৰ্ক থাকিলেও বিগত বহুত দিন ধৰি আৰক্ষীক কোনোধৰণৰ খবৰ দিব পৰা নাছিল মানৱ কলিতাই অফিচত সোমাই আহিলে অফিচত সোমাই কৈছে
তাৰপিছত মই সুধিলোঁ যে আপুনি কোন হয়, নাই বোলে আহিছোঁ। তাৰপিছত কি হ'ল আপুনি কওকচোন কথাখিনি, নাই বোলে পইচা লাগে। আপুনি মই তেতিয়া ক'লোঁ আপুনি কোন সংগঠন পাইছে এনেকৈ পইচা বিচাৰি, দেখুৱাওক আপোনাৰ কাগজ পত্ৰ, পইচাটো দিম বাৰু। তেতিয়া কৈছে বোলো আমাৰ কোনো সংগঠন নাই, খালি আমাক পইচা লাগে। ৰখিব ক'লোঁ, অলপ সময় ৰখিলে, তাৰপিছত নিজে ওলাই গ'ল। ওলাই যোৱাৰ পিছত আমাৰ সন্দেহ হ'ল, ভয়ো খালোঁ। সন্দেহ হোৱাৰ পিছত মানুহখিনিক মই জনালোঁ, মালিককো জনালোঁ, চবেই তাৰপিছত ক'লে। তাৰপিছত কোৱাৰ পিছত আমি ওলাই, তেখেত ওলাই গ'ল। ওলাই যোৱাৰ পিছত আমি সন্দেহ হোৱাৰ কাৰণে আকৌ ওলাই গ'লোঁ। ওলাই আনি আকৌ ৰাস্তাত পালোঁ, ধৰি আনিলোঁ। আনি পিনে যেতিয়া সোধপোত কৰিছোঁ, তেতিয়া তেখেতে কৈছে বোলে মই এনেকৈ আলফা সংগঠনত আছিলোঁ। ডকুমেণ্টছখিনিও দেখাইছে, তেখেত আগত আলফাত যিটো জেল খাটি আছিলে সেইখিনি ডকুমেণ্টছ দেখুৱাইছে। তাৰপিছত আকৌ আলফাত যাবৰ কাৰণে আকৌ পইচা লাগে, সেয়া ডিমাণ্ড কৰি আছিলে। অঁ, আলফা বুলি কৈছে, ডকুমেণ্টছখিনিও দেখাইছে। সুমিত তার্কিক বৰাক মোষ্ট ৱান্টেড ঘোষণা। অসম আৰক্ষীয়ে ঘোষণা কৰিলে মোষ্ট ৱান্টেড। বিগত এসপ্তাহ ধৰি সন্ধান নাই সুমিত তার্কিকৰ। আৰক্ষীয়ে মাজে মাজে ফোন অন পাইছে সুমি বৰাৰ। সুমি বৰা, তার্কিক বৰাক বিচাৰি আৰক্ষীয়ে অভিযান চলাই আছে। ট্ৰেডিং কেলেংকাৰীত আৰক্ষীয়ে বিচাৰি আছে সুমিক। বহিৰাজ্যত আত্মগোপন কৰি থকাৰ সন্দেহ সুমি বৰা আৰু তার্কিক বৰাৰ। এসপ্তাহ ধৰি সন্ধান নাই সুমি আৰু তার্কিকৰ। এছ আই টি গঠনৰ পাছতে দুয়োকে বিচাৰি অভিযান চলায় আৰক্ষীয়ে। মেঘালয়ৰ বহুকেইটা স্থানত অভিযান চি আই ডি মহানগৰ আৰক্ষীৰ। অভিযানকাৰী দলক সহায় কৰে মেঘালয় আৰক্ষীয়েও। চেৰাপুঞ্জীৰ বহুকেইটা স্থানতো চলিছে আৰক্ষীৰ অভিযান। মেঘালয়ত আত্মগোপন কৰাৰ খবৰ লাভ কৰিছিল আৰক্ষীয়ে। ৰাজ্যত সংঘটিত হোৱা ট্ৰেডিং কাণ্ডক লৈ আৰম্ভ এছ আই টি তদন্ত চলি আছে আৰু এই পৰ্যন্ত এছ আই টিয়ে ট্ৰেডিং কাণ্ডত জড়িত 22 জনক লুক আউট চাৰ্কুলাৰ জাৰি কৰিছে। আই জি পি সংযুক্তা পৰাশৰৰ নেতৃত্বত গঠিত চি আই ডিৰ 7-জনীয়া এছ আই টি আৰম্ভ কৰিছে তদন্ত। মুঠ 28টা গোচৰত দীপাংকৰ বৰ্মন, সুমি বৰা, তার্কিক বৰা, ৰাজীৱ বৰাকে ধৰি 22 জনলৈ লুক আউট চাৰ্কুলাৰ ইতিমধ্যে প্ৰেৰণ কৰিছে। ইফালে ইণ্ডোনেছিয়াৰ বালিয়ে সুমি আৰু বিশালৰ যুটীয়াভাৱে আছিল শেষৰটো বিদেশ ভ্ৰমণ। জুলাই মাহত ইণ্ডোনেছিয়ালৈ গৈছিল বিশাল আৰু সুমি। বিশাল সুমিৰ সৈতে ইণ্ডোনেছিয়ালৈ গৈছিল সুমিৰ মাতৃ, সুমিৰ এগৰাকী অতি ঘনিষ্ঠ বান্ধৱী আৰু বান্ধৱীগৰাকীৰ মাতৃ। লগতে গৈছিল সুমিৰ শাহুৱেক অৰ্থাৎ তার্কিকৰ মাতৃসহ কেইবাগৰাকীও মহিলা। অৱশ্যে সুমিৰ ঘনিষ্ঠ বান্ধৱীগৰাকীও সঘনাই বিদেশ ভ্ৰমণ কৰি থকাৰ তথ্য পোৱা হৈছে। ইটালী, ডুবাই, স্পেইন আদি ভ্ৰমণ কৰা ফটো আৰু ভিডিঅ' দেখা যায় বান্ধৱীগৰাকীৰ ছ'চিয়েল মিডিয়াৰ প্ৰফাইলত। ইফালে গুৱাহাটীলৈ অনা হ'ব মহাপ্ৰবঞ্চক বিশাল ফুকনক। বৰ্তমান ডিব্ৰুগড় কাৰাগাৰত আছে বিশাল। আদালতত আবেদন জনাই এছ আই টিয়ে বিচাৰিব নিজৰ জিম্মাত। ইতিমধ্যে ডিব্ৰুগড়ৰ বিশাল ফুকনৰ গোচৰ হস্তান্তৰ কৰা হৈছে চি আই ডিলৈ। অসম আৰক্ষীৰ চি আই ডিৰ এছ আই টি আৰম্ভ কৰিছে গোচৰৰ তদন্ত। উল্লেখযোগ্য যে সুমি বৰাক উপহাৰ দিবলৈ ৰেঞ্জ ৰভাৰ বুক কৰিছিল বিশাল ফুকনে। বিশ্বকৰ্মা পূজাত সুমিক উপহাৰ দিয়াৰ কথা আছিল ৰেঞ্জ ৰভাৰখন। আৰক্ষীৰ জেৰাত স্বপ্ননীল দাসে প্ৰকাশ কৰিছে বহু বিস্ফোৰক তথ্য। আৰক্ষীৰ হাতত 2টা বেংক একাউণ্টৰ তথ্য আছে। পঞ্জাৱ নেশ্যনেল বেংক আৰু বিশাখাপট্টনম কোঅপাৰেটিভ বেংকৰ 2টা একাউণ্টৰ তথ্য লাভ। একাউণ্টত থকা বেংক দুটালৈ পত্ৰ প্ৰেৰণ তদন্তকাৰী বিষয়াৰ। বেংকৰ অনুমতিৰ পিছতে একাউণ্ট দুটা পৰীক্ষা কৰিব তদন্তকাৰী বিষয়াই। সেই 2টা একাউণ্টত বৃহৎ ধনৰ লেনদেনৰ তথ্য লাভ কৰিছে আৰক্ষীয়ে। ৰাজ্যত ইটোৰ পিছত সিটো ট্ৰেডিং কেলেংকাৰীৰ তথ্য পোহৰলৈ আহিছে। সম্প্ৰতি ট্ৰেডিং কেলেংকাৰীয়ে ৰাজ্য তোলপাৰ লগাই থকাৰ সময়তে এইবাৰ বাক্সাত পোহৰলৈ আহিছে আন এক ট্ৰেডিং কেলেংকাৰী। ট্ৰেডিঙৰ জৰিয়তে মাইনা ব্ৰহ্ম নামৰ এগৰাকী মহিলাই প্ৰায় 100 কোটি টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে। জিলাখনৰ মুছলপুৰ অঞ্চলৰ বহু ব্যক্তিৰ পৰা ধন লৈ কম দিনৰ ভিতৰত অধিক ধন দিয়াৰ প্ৰলোভন দি মাইনা ব্ৰহ্ম নামৰ মহিলাগৰাকীয়ে সংগ্ৰহ কৰিছিল লাখে লাখে টকা। মুছলপুৰৰ পশ্চিম বাংলামাৰীৰ মহিলাৰে স্বামী
সমীন স্বৰ্গীয়াৰীৰ সৈতে মিলি বিভিন্ন প্ৰলোভন দি সংগ্ৰহ কৰিছিল ধন। অতি কম দিনৰ ভিতৰতে ঘৰ, মাটি, গাড়ীৰ মালিক হ'ল এইগৰাকী মহিলা। ট্ৰেডিং কেলেংকাৰীৰ বিৰুদ্ধে আৰক্ষীয়ে সক্ৰিয় হোৱাৰ সময়তে মাইনা ব্ৰহ্মই সম্প্ৰতি আত্মগোপন কৰিছে। জানিব পৰা মতে বিভিন্ন পৰ্যায়ৰ প্ৰায় 8,000 লোকৰ পৰা ধন সংগ্ৰহ কৰিছিল মাইনা ব্ৰহ্মই। বিগত 6-7 বছৰ ধৰি মহিলাগৰাকীয়ে ট্ৰেডিং ব্যৱসায় কৰি সংগ্ৰহ কৰিছিল প্ৰায় 100 কোটি টকা। মহিলাগৰাকীয়ে আত্মগোপন কৰাত প্ৰাপ্য ধন বিচাৰি আৰক্ষীৰ ওচৰ চাপিছে ভুক্তভোগী। ফোন কৰি সঁহাৰি পোৱা নাই বিনিয়োগকাৰীসকলে। দেওবাৰে কেইগৰাকীমান ভুক্তভোগীয়ে মাইনা ব্ৰহ্মৰ বিৰুদ্ধে মুছলপুৰ আৰক্ষী থানাত দাখিল কৰে এজাহাৰ। এজাহাৰৰ ভিত্তিত এতিয়া মহিলাগৰাকীক বিচাৰি আৰক্ষীয়ে চলাইছে অভিযান। যেতিয়া সি বিজনেছ কৰিছিলে তাৰ পইচা বা মানি বুলি আমি তাৰ পকেটত দেখাই পোৱা নাছিলোঁ। আমি কি বুলি কৈছিলে তেখেতে? সি বিজনেছ বুলি কৈছিলে। বিজনেছটো ঠিক এই সময়তটো ট্ৰেডিঙৰ কথা কৈছিলে। ই ট্ৰেডিঙৰ কাৰণে গাঁৱৰ মানুহবিলাকক বা অঞ্চলৰ মানুহবিলাকক তেখেতে কলাক, তাৰ কাৰণে ৰাইজবিলাকে তাক ট্ৰেডিং কৰাৰ কাৰণে এটা কিবাটো দিলাক। ঠিক তেনেকুৱা সি ট্ৰেডিঙৰ কাৰণে ৰাইজবিলাকৰ পৰা পইচাটো লৈ লৈছে। তাৰমানে এতিয়া লৈ মানে ট্ৰেডিংটো মৰা বুলি তেখেতে কয়। ট্ৰেডিংটো মৰা হিচাপে কিমান দিছিলে কিমান দিয়া নাই সি তেতিয়া মানে মানুহটো পলায়ন হয়। কাকো মানে ফিক্স এটা ৰিজাল্ট নিদিয়ে। তাৰমানে 100 কোটিৰ মানে কাষে পাশে আছে আৰু। মানে কিমান মানুহ হৈছিল? মানে 8,000 মানুহ পপুলেশ্যন থোৱাটো আমি গম পাওঁ। ৰাজ্যজুৰি ভুৱা ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা প্ৰৱঞ্চকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান অব্যাহত আছে। শোণিতপুৰৰ মিছামাৰী ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা প্ৰৱঞ্চক জহিৰুল ইছলামক গ্ৰেপ্তাৰ। অনলাইন ট্ৰেডিঙৰ জৰিয়তে বহু লোকক ধন বিনিয়োগ কৰাই লুণ্ঠন কৰিছিল জহিৰুলে। ইতিমধ্যে জহিৰুল ইছলামৰ বিৰুদ্ধে কেইবাটাও ধাৰাত গোচৰ ৰুজু কৰি জেললৈ প্ৰেৰণ কৰা হৈছে। দুদিন পূৰ্বেও আন দুজনক গ্ৰেপ্তাৰ কৰিছিল মিছামাৰী আৰক্ষীয়ে। আৰক্ষীয়ে অভিযান চলাই এই ভুৱা ট্ৰেডিং এপৰ জৰিয়তে লুণ্ঠন কৰা জহিৰুল ইছলাম নামৰ এগৰাকী যুৱকক মিছামাৰী আৰক্ষীয়ে যোৱা নিশা গ্ৰেপ্তাৰ কৰিছে। উল্লেখযোগ্য যে ভুৱা ট্ৰেডিং এপৰ জৰিয়তে একাংশ লোকক প্ৰলোভন দি ধন বিনিয়োগ কৰাই লুণ্ঠন কৰিছিলে জহিৰুল ইছলাম নামৰ ঠেলা মৰাৰ কমাৰ চুবুৰীৰ এইগৰাকী যুৱকে। আৰু আৰক্ষীয়ে ইতিমধ্যে এই জহিৰুল ইছলামক গ্ৰেপ্তাৰ কৰি এক গোচৰ ৰুজু কৰি আজি তেজপুৰ ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ অন্তত জেল হাজোতলৈ প্ৰেৰণ কৰিছে। উল্লেখযোগ্য যে ভুৱা ট্ৰেডিং এপৰ জৰিয়তে একাংশ লোকক ধন বিনিয়োগ কৰাই একাংশ প্ৰৱঞ্চকে বহু সৰ্বসাধাৰণ লোকৰ পৰা লুণ্ঠন কৰিছিলে। আৰু ইয়াৰ বিৰুদ্ধে এতিয়া সমগ্ৰ ৰাজ্যতে আৰক্ষীৰ অভিযান অব্যাহত আছে। আৰু মিছামাৰী আৰক্ষীয়েও এই ট্ৰেডিং এপ কেলেংকাৰীৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে। দুদিন পূৰ্বে মিছামাৰী আৰক্ষীয়ে পুনৰ দুজন লোকক গ্ৰেপ্তাৰ কৰি ইতিমধ্যে জেল হাজোতলৈ প্ৰেৰণ কৰিছিল। আৰু যোৱা নিশা পুনৰ আন এজন যি ট্ৰেডিং এপ কেলেংকাৰীত জড়িত জহিৰুল ইছলামক মিছামাৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰি আজি তেজপুৰ ন্যায়িক দণ্ডাধীশৰ আদালতত হাজিৰ কৰাৰ অন্তত জেল হাজোতলৈ প্ৰেৰণ কৰিছে। গাঁও চহৰ জিলাৰ খবৰ অব্যাহত ৰাখিম। সময় হৈছে এটা বাণিজ্যিক বিৰতি। ধিঙত পুনৰ স্প্ৰে গেঙৰ সন্ত্ৰাস। ধিঙৰ আউনীআটী সত্ৰত স্প্ৰে গেঙৰ আতংক। ধিং আৰক্ষীক বুঢ়া আঙুলি দেখুৱাই ধিঙত পুনৰ স্প্ৰে গেঙে চলাইছে লুটপাট। নিশা দুজনীয়া এটা পৰিয়ালক স্প্ৰে মাৰি লুটি নিলে আ অলংকাৰ আৰু নগদ ধন। লক্ষীকান্ত বৰা আৰু বীণা বৰাক স্প্ৰে মাৰি অচেতন কৰি লুটপাট চলালে স্প্ৰে গেঙে। অচেতন অৱস্থাত চুবুৰীয়াই উদ্ধাৰ কৰি চিকিৎসালয়ত ভৰ্তি কৰালে দুয়োজনক। উল্লেখযোগ্য যে কিছুদিন পূৰ্বে ধিঙত স্প্ৰে গেঙৰ 4 সদস্যক গ্ৰেপ্তাৰ কৰিছিল যদিও পুনৰ স্প্ৰে গেঙৰ লুটপাটৰ পাছতে শংকিত হৈ পৰে অঞ্চলবাসী। উল্লেখযোগ্য যে ধিঙত স্প্ৰে গেঙক লৈ সৃষ্টি হৈছিল তীব্ৰ উত্তেজনা। স্প্ৰে গেঙে লুটপাট কৰাৰ লগতে মহিলাক যৌন নিৰ্যাতন চলোৱাৰো অভিযোগ উত্থাপন হৈছিল। ইয়াৰ পিছতে অঞ্চলবাসীৰ প্ৰতিবাদত আৰক্ষী তৎপৰ হৈ স্প্ৰে গেঙৰ বিৰুদ্ধে চলাইছিল অভিযান। আৰক্ষীৰ তৎপৰতাত কিছুদিন স্প্ৰে গেঙৰ সন্ত্ৰাস নোহোৱা হৈছিল যদিও নিশা পুনৰ সংঘটিত হোৱা ঘটনাত শংকিত হৈ পৰে অঞ্চলবাসী। বিগত কিছুদিন ধৰি ধিঙত অব্যাহত আছে স্প্ৰে গেঙৰ সন্ত্ৰাস। অঞ্চলটোৰ কেইবা ঘৰতো স্প্ৰে গেঙে প্ৰৱেশ কৰি মহিলাক যৌন নিৰ্যাতন চলোৱাৰ লগতে লুটি নিছিল আ অলংকাৰ নগদ ধনকে ধৰি মূল্যৱান সামগ্ৰী। স্প্ৰে গেঙৰ সন্ত্ৰাসত আহত হৈছিল অঞ্চলটোৰ কেইবাজনো লোক। বিশেষকৈ কম লোক থকা পৰিয়ালক টাৰ্গেট কৰি লৈছিল স্প্ৰে গেঙে। নিউজ 18ত এই বাতৰি ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হোৱাৰ পিছতহে তৎপৰ হৈছিল আৰক্ষী। স্প্ৰে গেঙৰ সন্ত্ৰাসৰ পৰা ৰক্ষা কৰিবলৈ
কেইবাদিন ধৰি প্ৰতিবাদক সাব্যস্ত কৰিছিল ছাত্ৰ সন্থা ব্যৱসায়ী সন্থাকে ধৰি আতংকিত লোকে সাব্যস্ত কৰিছিল প্ৰতিবাদ আনকি ঘটনাৰ পিছতে ঢিং আৰক্ষী থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া তুষাৰ জ্যোতি বৰাক বদলি কৰাৰ লগতে এ এছ আই গিয়াছুদ্দিনক ৰিজাৰ্ভ ক্লজ কৰা হৈছিল ঘটনাৰ পিছতে আৰক্ষীয়ে তৎপৰতাৰে স্প্ৰে গেঙৰ মাষ্টাৰ মাইণ্ড মুকশিদুল ইছলামৰ লগতে ইজাজুল হক আব্দুল কাছেম আব্দুল কালামক গ্ৰেপ্তাৰ কৰিছিল কিছুদিন হাম কটাৰ পিছত নিশা পুনৰ স্প্ৰে গেঙৰ লুটপাতৰ ঘটনাৰ পিছতে আকৌ শংকিত হৈ পৰিছে অঞ্চলবাসী ঢিঙত পুনৰ আৰম্ভ হৈছে স্প্ৰে গেং চোৰৰ সন্ত্ৰাস যোৱা নিশা লক্ষীকান্ত বৰা আৰু বাণী বৰাৰ ঘৰত স্পেচ চোৰৰ গেং প্ৰৱেশ কৰি পেলাই তেওঁলোকক অচেতন কৰি লৈ পেলাই তেওঁলোকৰ আ অলংকাৰকে ধৰি বিভিন্ন সা সামগ্ৰী লুট কৰি লৈ যায় কিছুদিন পূৰ্বেও স্প্ৰে চোৰৰ গেঙে ঢিঙত এক আতংকৰ সৃষ্টি কৰিছিলে যে স্পেচ চোৰৰ গেঙে বিভিন্নজনৰ ঘৰত তেওঁলোকে সোমাই পেলাই তেওঁলোকে চুৰি কাৰ্য কৰা সংঘটিত কৰাৰ লগতে আনকি ধৰ্ষণ কাৰ্য সংঘটিত কৰিছিলে আৰু এই লৈ পেলাই তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে আৰু তাৰ পিছতে তেতিয়াৰ যিজন ঢিং থানাৰ ভাৰপ্ৰাপ্ত বিষয়াজনক তেওঁলোকে তাৰ পৰা বদলি কৰা হৈছিলে আৰু চাৰিজন স্পেচ চোৰৰ গেঙক সদস্যক আটক কৰা হৈছিলে কিন্তু কিছুদিন বিৰতিৰ পিছত পুনৰ আকৌ আৰম্ভ হৈছে স্পেচ চোৰৰ সন্ত্ৰাস আৰু স্পেচৰ সন্ত্ৰাসৰ কাৰণে এক আতংকময় পৰিৱেশত ভুগিছে ঢিংবাহী ৰাইজে ইতিমধ্যে যি ধৰ্ষণকাণ্ড কিহুৰী ধৰ্ষণকাণ্ড সংঘটিত হৈছে এই কিহুৰী ধৰ্ষণকাণ্ডত তিনিওজন লোককে আৰক্ষীয়ে আটক কৰাৰ পিছত আকৌ পুনৰ এই যিটো স্পেচৰ গাঙৰ সন্ত্ৰাস এই লৈ পেলাই কিন্তু ঢিংবাহী ৰাইজে সহজভাৱে ল'ব পৰা নাই আৰু এই ক্ষেত্ৰত আৰক্ষীৰ ভূমিকাও কিছু নিষ্ক্ৰিয় দেখা গৈছে কিয়নো এই স্পেচৰে যোৱা নিশা স্পেচৰে এইদৰে স্পেচ দি পেলাই চুৰ কৰি লৈ যোৱাৰ পিছতো যি দুজন আছিলে বাকী দুজন আছিলে বা দুজন সদস্য আছিলে সদস্যক চিকিৎসালয় লৈ যোৱাৰ পিছতহে আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈছিলে গতিকে স্পেচৰ যি সন্ত্ৰাস বৰ্তমান চলি আছে এই সন্ত্ৰাসক বন্ধ কৰিবৰ কাৰণে স্থানীয় ৰাইজে দাবী জনাইছে ৰিয়াৰ সৈতে সময় হ'ল গাঁও চহৰ জিলাৰ খবৰৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।